যৌবনিকা পৰিল এক অমৰ প্ৰেম কাহিনীৰ সংগবিহীন হ'ল জনপ্ৰিয় কণ্ঠশিল্পী দীপেন বৰুৱা। সুদীৰ্ঘ 33 বছৰ প্ৰেমৰ পিছত গোলাঘাটৰ জ্যোৎস্নাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল দীপেন বৰুৱা। কিন্তু শুকুৰবাৰে নিশা হঠাৎ বাথৰুমত পৰি আকস্মিক মৃত্যুত আঁকোৱালি ল'লে পত্নী জ্যোৎস্নাই। কি নাম দি মাতিম তোমাক, কি নাম দি মাতিম, মাতিম তোমাক, নাম দি মাতিবলৈ এতিয়া কোনো নাই দীপেন বৰুৱাৰ কাষত। সিক্ত দোচকত হেৰাই গৈছে দীপেন বৰুৱাৰ কণ্ঠ। বেদনা গধুৰ পৰিসমাপ্তি ঘটিল এক কালজয়ী প্ৰেম কাহিনীৰ। গোলাঘাটৰ জ্যোৎস্না ৰহমানৰ সৈতে 33 বছৰীয়া প্ৰেমৰ সম্পৰ্ক আছিল জনপ্ৰিয় কণ্ঠশিল্পী দীপেন বৰুৱাৰ। 1975 চনৰ পৰা এক দীঘলীয়া প্ৰেমৰ প্ৰতীক দীপেন জ্যোৎস্না। সুদীৰ্ঘ 33 বছৰীয়া প্ৰেমৰ অন্তত যুগ্ম জীৱনৰ পাতনি মেলিছিল দুই প্ৰেমিক প্ৰেমিকাই। এই বিবাহ আছিল সৰ্বত্ৰ চৰ্চিত, দখল কৰিছিল সংবাদ শিৰোনাম, সঁচা প্ৰেমৰ উজ্জ্বল উদাহৰণ দাঙি ধৰিছিল জনপ্ৰিয় অসমীয়া গীতৰ চিনাকি কণ্ঠ দীপেন বৰুৱাই। 2011 চনৰ পৰা আৰম্ভ হ'ল দীপেন জ্যোৎস্নাৰ নতুন যাত্ৰা। গুৱাহাটীৰ লতাশিলত সেই ঐতিহ্যমণ্ডিত ঘৰটোত নতুন সুৰ ৰচনা কৰিলে দীপেন বৰুৱাই। সেই সুৰৰ লহৰে লহৰে আগবাঢ়ি গ'ল চিৰন্তন প্ৰেমিকা জ্যোৎস্না। কিন্তু হঠাতে ছন্দপতন ঘটিল স্বৰ্গীয় প্ৰেমৰ ধাৰাৰ। শনিবাৰে বাথৰুমত পৰি আকস্মিক মৃত্যু কাকোৱালি ল'লে জ্যোৎস্নাই, যেনেক বিনা মেঘে বজ্ৰপাত। বাকৰুদ্ধ হ'ল দীপেন বৰুৱা, স্তব্ধ হৈ পৰিল সময়। এই বাতৰি বিয়পি পৰাৰ লগে লগে বৰুৱাৰ বাসগৃহত সমাগম ঘটিল অজস্ৰজনক। শোকাহত দীপেন বৰুৱাক দিলে আশ্বাস আৰু সান্তনা। এবুকু দুখ লৈ গোলাঘাটৰ বাসগৃহলৈ দীপেন বৰুৱাই লৈ গ'ল পত্নী জ্যোৎস্নাৰ নিথৰ দেহ। গোলাঘাটত সম্পন্ন হ'ল জানাজা। পত্নী হিচাপে নহয়, ঠিক এজনী প্ৰেমিক হিচাপে, বন্ধু প্ৰেমিক হিচাপে ইমান মানে ভাল, তেনেকুৱা সহজে মানে তেওঁলোকৰ জুটিটো আমি হেৰি কৰিব নোৱাৰোঁ, মানে তুলনাবিহীন। দীপেন দাক এৰি জ্যোৎস্না গুচি গ'ল, কিন্তু চিৰদিন চিৰকাল বুৱতী সুঁতিৰ দৰে বৈ থাকিব দীপেন জ্যোৎস্নাৰ অমৰ প্ৰেম কথা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।